নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্ঞানদো জ্ঞান যাৰ নাই অন্তলৈ স্বাগতম। আজি আমি আপোনালোকৰ মাজলৈ এটা বেলেগ বস্তু লৈ আহিছোঁ। চব চবে দেখা পাইছে, এয়া হৈছে আমাৰ সকলোৰে পৰিচিত শিলিখা। তো এই শিলিখালৈ আজি আমি অংক কৰিম। তো শিলিখা মই লৈছোঁ ইয়াত 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 শিলিখা লৈছোঁ। শিলিখাকেইটা চেহেৰাত নাযাব, বগা বগা কিবা দেখিছে, আচলতে বইল কৰা শিলিখা, সেইকাৰণে তেনেকুৱা লাগিছে। হয় যি কি নহওক, আমি এতিয়া কেইটা লৈছোঁ শিলিখা লৈছোঁ 12টা। এতিয়া এই 12টা শিলিখা মই কি কৰোঁ, এটা এটাকৈ ৰাখি দিওঁ, এক এনেকৈ এটা এটাকৈ দূৰত ৰাখি দিছোঁ। আমি কি কৰিছোঁ, এই শিলিখাকেইটাক এটা এটাকৈ ৰাখিছোঁ। এটা এটাকৈ ৰখাত আমাক কেইটা ভাগ হ'ল বাৰু, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12টা ভাগ হৈছে, হয়নে? এটাকৈ ৰাখোঁতে কেইটা হৈছে, মুঠ 12টা ভাগ, অৰ্থাৎ এটাকৈ 12টা ভাগ। আমি কি লিখিছোঁ অংক ভাষাত, 1 পূৰণ 12, 1 বাৰ 12। কি কৰিছোঁ শিলিখাকেইটাক, এটা এটাকৈ 12টা ভাগ কৰিছোঁ। এতিয়া আমি আকৌ শিলিখাকেইটা বুটলি লওঁ। বুটলি ল'লোঁ মই। এইবাৰ আমি ইয়াক কৰোঁ, এটা এটাকৈ ৰাখিছিলোঁ, এইবাৰ শিলিখাকেইটা আমি দুটা দুটাকৈ ৰাখি চাওঁ কি হয়, দেখা যাওক। এইবাৰ শিলিখা আমি দুটা দুটাকৈ ৰাখিছোঁ, হয়নে বাৰু? দুটা দুটাকৈ ৰাখোঁতে আমাৰ ভাগ হ'ল কেইটা, 1, 2, 3, 4, 5, 6টা, দুটাকৈ 6টা ভাগ। অংক ভাষাত ক'লে কি ক'ম, 2 পূৰণ 6, মানে কি দুটাকৈ 6টা ভাগ। অংক ভাষাত কি হ'ব, 2 পূৰণ 6, 2 × 6 = 12। এতিয়া আমি আকৌ শিলিখাকেইটা বুটলি লওঁ। এইবাৰ আমি কি কৰিম, এটাকৈ ৰাখিলোঁ, দুটাকৈ ৰাখিলোঁ, এইবাৰ আমি তিনিটাকৈ ৰাখোঁ। এতিয়া তিনিটাকৈ ৰখাৰ আগত মই এইখিনিতে এটা কথা কৈ লওঁ, যিটো আমাৰ মনত ৰাখিবলগীয়া এই কথা বুলি ক'ব পাৰোঁ, ভাগ কৰোঁতে প্ৰতিটো ভাগ যাতে সমান হয় তাৰ বাবে আমি চকু ৰাখিব লাগিব। মানে কোনোবাই যদি বেছিকৈ দিওঁ, কাৰোবাক যদি কমকৈ দিওঁ, বেয়া লাগিব মনটো। ঠিক তেনেধৰণে ইয়াত আমি কি কৰিছোঁ, ভাগটো সমানকৈ কৰোঁ। এজনক দুটা দিলোঁ বোলে, এজনক তিনিটা দিলোঁ, এজনক এটা দিলোঁ, আকৌ কাৰোবাক চাৰিটা দিলোঁ, এনেকৈ আমি ভাগ কৰা নাই, এনেকৈ আমি ভাগ কৰা নাই। আমি ভাগকেইটা কি কৰিছোঁ, যাতে প্ৰতিটো ভাগতে সমান সমান পৰে, প্ৰতিটো ভাগতে সমান সমান পৰে। এইবাৰ আমি কি কৰিলোঁ, দুটালৈকে ভাগ কৰিলোঁ। এবাৰ আমি তেতিয়াহ'লে তাৰ পিছৰ ভাগটো চাওঁ, তিনিটাকৈ ভাগ কৰি চাওঁ, নহয়নে বাৰু? আমি এবাৰ তিনিটাকৈ শিলিখা ভাগ কৰি চাওঁ, এটা ভাগত কেইটাকৈ দিম, তিনিটাকৈ। তিনিটাকৈ দিওঁতে আমাৰ ভাগকেইটা হ'ল 1, 2, 3, 4, মানে তিনিটাকৈ 4 ভাগ। অংক ভাষাত কি বুলি ক'ম, 3 পূৰণ 4, তিনিটাকৈ 4টা ভাগ। অংকত কি ক'ম আমি, 3 পূৰণ 4, 3 × 4 = 12। এইবাৰ আকৌ শিলিখাকেইটা লৈ লওঁ, তাৰপিছত আমি কি কৰিব পাৰিম, এই 12টা ভাগক 4টাকৈ ৰাখিব পাৰিম, 4টাকৈ ৰাখিব পাৰিম। তো 4টাকৈ ৰাখিলে আমাৰ কেইটা ভাগ হ'ব, 3টা ভাগ, 4টাকৈ 3টা ভাগ। অংকত কি বুলি ক'ম, 4 × 3 = 12, 4 পূৰণ 3, নহয়নে বাৰু? 4টাকৈ 3টা ভাগ, 4 পূৰণ 3। এতিয়া আমি যদি 5টাকৈ ৰাখিবলৈ যাওঁ কি হ'ব, এটা ভাগত 2টা হৈ গৈছে। গতিকে যিটো আমি প্ৰথমতে কৈছিলোঁ যে কোনো এটা ভাগ অসমানকৈ নাৰাখোঁ, প্ৰতিটো ভাগে আমি কি ৰাখিম, সমানকৈ ৰাখিম। 5, তেতিয়াহ'লে আমি কেইটা, এতিয়া 5টাকৈ লৈছিলোঁ, 2টা থাকি গৈছে, গতিকে কেইটাকৈ কৰিব পাৰিম, 6টাকৈ কৰিব পাৰিম।
ছটাকে ভাগ কৰিলে বাৰটাক কি হ'ব, দুটা ভাগত ভাগ কৰিব পাৰিম। ছটাকৈ দুটা ভাগ, ছয় পূৰণ দুই। এতিয়া আমি সাতটাকৈ যদি ৰাখোঁ কি হ'ব, এইফালে কম হৈ যাব, এইফালে বেছি হৈ যাব। আঠটাকৈ ৰাখিলেও এইফালে কম বেছি হৈ যাব, নটাকৈ ৰাখিলেও কম বেছি হৈ যাব, দহটাকৈ ৰাখিলেও কম বেছি হৈ যাব, এঘাৰটাকৈ কম বেছি হৈ যাব। আমি ৰাখিব নোৱাৰোঁ, কিন্তু বাৰটাকৈ একেলগতে ৰাখিব পাৰিম। এইবাৰ কি কৰিলোঁ, বাৰটাকৈ একেলগতে ৰাখিলোঁ। প্ৰথমতে আমি কি কৰিছিলোঁ, বাৰটাক এটা এটাকৈ ভাগ কৰিছিলোঁ। গতিকে বাৰটাক কি কৰিছোঁ, এটা ভাগত ভাগ কৰিছোঁ, বাৰ পূৰণ এক। এতিয়া আমি এই বাৰটা শিলিখাকে বিভিন্ন ধৰণে পালোঁ, হয়নে? এই বিভিন্ন ধৰণকেইটা আমি এবাৰ চাই লওঁ, মনত পেলাই লওঁ। প্ৰথমতে আমি পাইছিলোঁ কি, এটাকৈ বাৰটা ৰাখিছিলোঁ, এক বাৰ বাৰ। তাৰপিছত দুটাকৈ ভাগ কৰিছিলোঁ, ছভাগ পাইছিলোঁ, দুই ছয় গুণ বাৰ। তাৰপিছত আমি তিনিটাকৈ ভাগ কৰিছিলোঁ, চাৰি ভাগ পাইছিলোঁ, তিনি চাৰি গুণ বাৰ। তাৰপিছত কি কৰিছিলোঁ আমি, চাৰি পূৰণ তিনি, চাৰিটাকৈ ভাগ কৰিছিলোঁ, তিনি ভাগ পাইছিলোঁ, চাৰি তিনি গুণ বাৰ। ছয় পূৰণ দুই, ছটাকৈ ৰাখিছিলোঁ, দুভাগ পাইছিলোঁ, বাৰ হ'ল। বাৰটাকৈ ৰাখিছিলোঁ, এটা ভাগ পাইছিলোঁ, বাৰ হ'ল। তে আমি কি কৰিছোঁ, বাৰক ভাগ কৰি পেলাইছোঁ। এতিয়া আমি এইখিনি বস্তুৱে লিখোঁ, এইটো বস্তু যদি আমি সহজ ভাষাৰে বুজিবলৈ যাওঁ, মানে চমুকৈ যদি বুজিবলৈ পাওঁ বা চুটিকৈ বুজিবলৈ যাওঁ, আমাৰ প্ৰশ্নটো হ'ব কি, কি কি সংখ্যা পূৰণ কৰিলে আমি বাৰ পাওঁ, কি কি সংখ্যা পূৰণ কৰিলে আমি বাৰ পাওঁ, কি কি সংখ্যা পূৰণ কৰিলে পাওঁ, বাৰৰ লগত এক পূৰণ কৰিলে বাৰ পাওঁ, এক কৰিলোঁ, দুই কৰিলে পাওঁ নেকি চাওঁ, দুই ছয় গুণ বাৰ, দুই পূৰণ কৰিলেও পাওঁ। তেতিয়াহ'লে আমি তিনি চাওঁচোন, তিনি চাৰি গুণ বাৰ, এবাৰ চাৰি চাওঁ, চাৰি তিনি গুণ বাৰ, পাঁচক চাওঁ নাপাওঁ, ছয়ক চাওঁ, ছয় দুগুণ বাৰ, সাতক চাওঁ নাপাওঁ, আঠক চাওঁ নাপাওঁ, নক চাওঁ নাপাওঁ, দহক চাওঁ নাপাওঁ, এঘাৰক চাওঁ নাপাওঁ, বাৰক চাওঁ, বাৰ এগুণ বাৰ বা এক বাৰ বাৰ, মানে আমি এইকেইটা পালোঁ যিকেইটা আমি ভাগ কৰোঁতে পাইছিলোঁ। সহজ ভাষাত কি কৰিলোঁ, আমি বাৰক কি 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 সংখ্যা পূৰণ কৰিলে পাওঁ, মানে বাৰক কি কি সংখ্যা পূৰণ কৰিলে আমি কেনেকৈনো চালোঁ। প্ৰথম চাওঁ, প্ৰথম আমি এক চাইছিলোঁ, হয়নে? বাৰক একেৰে হৰণ কৰি চাইছিলোঁ, এক এগুণ এক, দুই নামি আহিলে এক দুগুণ দুই, বাৰ গুণ কৰি, মানে হৰণ কৰি আমি বস্তুটো উলিয়াব পাৰোঁ। কিন্তু আমি সহজ ভাষাত ক'বলৈ কি কওঁ, দিয়া সংখ্যাটোক কোনো এটা সংখ্যা হৰণ কৰিলে যদি ভাগশেষ একো নাথাকে তেতিয়া আমি সেইটো পূৰণ কৰা বুলি কওঁ। তো মানে কি কি সংখ্যা পূৰণ কৰিলে আমি বাৰ পাওঁ। ইয়াৰ পৰা আমি দেখিলোঁ যে এক আৰু বাৰ, এক আৰু বাৰ, দুই আৰু ছয়, তিনি আৰু চাৰি, আৰু বাৰ আৰু এক পূৰণ কৰিলে কি পাওঁ, আমি বাৰ পাওঁ। ইয়াৰ পৰা আমি এইটোৱে ক'ব পাৰোঁ যে এক দুই তিনি চাৰি এইবিলাক কি হ'ব আমাৰ, চাৰি ছয় এইবিলাক হ'ব আমাৰ কি, বাৰ, এইবিলাক হ'ব কি, এক দুই তিনি চাৰি ছয় বাৰ হ'ব কি আমাৰ বাৰৰ উৎপাদক। তাৰমানে আজি আমি যিটো বিষয়ে আলোচনা কৰিলোঁ সেই বিষয়টো হৈছে উৎপাদক, যাক ইংৰাজীত কোৱা হয় ফেক্টৰ। উৎপাদকৰ বিষয়ে আলোচনা কৰিলোঁ, আমি উৎপাদকৰ বিষয়ে আজি আলোচনা কৰিলোঁ কাৰণ আমি গৰিষ্ঠ সাধাৰণ উৎপাদক আৰু লঘিষ্ঠ সাধাৰণ গুণিতকৰ বিষয়ে পঢ়িবলৈ যাম। তো উৎপাদকৰ বিষয়ে আমি প্ৰথম চাই ল'লোঁ, আমি নেক্সট ভিডিঅ'টোত গুণিতকৰ বিষয়ে চাম, তাৰপিছত আমাৰ প্ৰব্লেমবিলাক ছল্ভ কৰিবলৈ চাম। উৎপাদক আৰু গুণিতকৰ বিষয়ে আমাৰ ক্লাছ টেনতো আছে, ক্লাছ ফাইভতো আছে, ক্লাছ ছিক্সতো আছে। গতিকে এই বিষয়ে সকলোৱে যাতে চাই ভিডিঅ'টো কেনে পালে আমাক কমেণ্টত জনাব আৰু ছাজেশ্যন কিছুমান দিব কেনেকৈ কৰে। এতিয়া আমি সংজ্ঞাটোলৈ আহোঁ, সংজ্ঞা বিষয়ে চাওঁ। সংজ্ঞাটো আমি কি লিখিছোঁ, কোনো এটা সংখ্যাত যিবিলাক সংখ্যাৰ পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰি সেইবোৰ সংখ্যাক মূল সংখ্যাটোৰ উৎপাদক বোলে। কোনো এটা সংখ্যাক যিবিলাক সংখ্যাৰ পূৰণফল, কোনো এটা সংখ্যা মানে আমি লৈছিলোঁ বাৰ, বাৰ কি কৰিছিলোঁ, যিবিলাক সংখ্যাৰ পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰি, যিবিলাক সংখ্যা মানে কি আছিলে আমাৰ,
এক দুই তিনি চাৰি ছয় বাৰ এইবিলাক হৈছিলে আমাৰ বেলেগ সংখ্যা। তাক কি কৈছিলোঁ, পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰিছিলোঁ। সেইবিলাক সংখ্যাত মূল সংখ্যাটো উৎপাদক বুলি ক'ব। বাৰৰ উৎপাদক কি হ'ব, এক দুই তিনি চাৰি ছয় বাৰ, এইবিলাক হৈছে বাৰৰ উৎপাদক। বা আমি এনেকৈও ক'ব পাৰোঁ, যিকেইটা সংখ্যা পূৰণ কৰিলে আমি এটা পূৰণফল পাওঁ, সেই সংখ্যাকেইটা হ'ল পূৰণফলটোৰ উৎপাদক। এইকেইটা কথাই কৈছোঁ, এইটো অকণ সহজ ভাষাত কৈ অহা হৈছে। ক্লাছ ফাইভৰ ষ্টুডেণ্টৰ কাৰণে এই সংখ্যাটো লিখিলেও হ'ব আমাৰ, যিকেইটা সংখ্যা পূৰণ কৰিলে আমি এটা পূৰণফল পাওঁ, সেই সংখ্যাকেইটা হ'ল পূৰণফলটোৰ উৎপাদক। বা এনেকৈও ক'ব পাৰোঁ, আমি কোনো এটা সংখ্যাক সম্পূৰ্ণৰূপে কোনো এটা সংখ্যাৰে হৰণ যায় তেতিয়া কি হ'ব, ভাজ্য আৰু ভাগফল হ'ব ভাজকৰ উৎপাদক। ভাজ্য আৰু ভাজকৰ উৎপাদক আমি হৰণ কৰি চাইছিলোঁ। এইখিনিতে আমাৰ এটা মনত ৰাখিবলগীয়া কথাটো হৈছে কি, উৎপাদক সদায় দিয়া সংখ্যাটোতকৈ সৰু বা সমান হয়। উৎপাদক যিটো সংখ্যা দিব বাৰ, এতিয়া বাৰ আমি উৎপাদক কি কি পাইছিলোঁ, এক দুই তিনি চাৰি ছয় বাৰ, গতিকে বাৰতকৈ আৰু ওপৰলৈ যোৱা নাই, বাৰ সমানলৈকে পাইছোঁ, তাতকৈ সৰু সংখ্যা পাইছোঁ, কিন্তু বাৰ বা তেৰ চৈধ্য তেনেকুৱাবিলাক পোৱা নাই। এইটো কথা আমাৰ মনত ৰাখিবলগীয়া কথা। এতিয়া আমি উৎপাদকৰ বিষয়তে যিহেতু চালোঁ, ইয়াৰ পিছতে আমি চাম উৎপাদকৰ বৃক্ষ বিষয়, উৎপাদকৰ বৃক্ষ কেনেকৈ বনায়। ছাত্ৰ ছাত্ৰীসকলে এই বিষয়ত প্ৰশ্ন পাইছাই চাগে, তো সেই প্ৰশ্নবিলাক আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম। তাৰপিছত আমি গুণিতকৰ বিষয়ে চাম, তাৰপিছত অকণমান এডভান্স লেভেললৈ গৈ ক্লাছ টেনৰ বিষয়ে চাম। তো এনেকৈ আমি লাহে লাহে এডভান্স লেভেললৈ গৈ থাকিম, আৰু বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামতো আমাৰ HCF LCMৰ বিষয়ে আহে। HCF মানে হৈছে গৰিষ্ঠ সাধাৰণ উৎপাদক, আৰু LCM মানে হৈছে লঘিষ্ঠ সাধাৰণ গুণিতক। এইবিলাকৰ বিষয়ে আমি লাহে লাহে চাই গৈ থাকিম। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু পিতৃ মাতৃসকলেও যাতে ভিডিঅ'বিলাক চাই, ল'ৰা ছোৱালীয়ে অংক কৰি থাকিলে কি অংক কৰিছে কেনেকৈ কৰিছে আমি অলপ অলপ বুজাব পাৰোঁ। অকল টিউশ্যনত কি কৰিছে তাৰ বিষয়েও আমি চাব লাগিব। অংকত ভাল নম্বৰ পাবলৈ হ'লে ভাল ধৰণে প্ৰেক্টিচ কৰিবই লাগিব। গতিকে অনুৰোধ, আপোনালোকে আমাক কিছুমান উপদেশো দিব যাতে ভিডিঅ'বিলাক উন্নতৰ পৰা উন্নতৰ কৰিব আমি পাৰোঁ। আৰু সফলতাৰ প্ৰথম ভিডিঅ'টোতে আমি এটা টেগলাইন দিছিলোঁ, যিটো কোৱা হয় প্ৰেক্টিচ প্ৰেক্টিচ প্ৰেক্টিচ। প্ৰেক্টিচ নকৰিলে আমি একো বস্তুতে সফলতা লাভ কৰিব নোৱাৰোঁ। গতিকে আৰু এটা কথা কৈছিলোঁ, ৰুম চিটিখনো একেদিনাই বনোৱা হোৱা নাছিল, প্ৰত্যেক দিনাই সিহঁতে বনাই গৈছে। গতিকে এদিন বোলে ভিডিঅ' এটা চালোঁ, অকণমান মন কাণ দি পঢ়িলোঁ, তেনে নহয়, সদায় আমি কিছুমান বস্তু কৰি যাব লাগিব। আৰু প্ৰধানকৈ কথা, এতিয়া JNUৰ বিষয়ে বহুত আলোচনা বিলোচনা হৈ আছে, তো তাত কি আছিলে, মুক্ত চিন্তা কৰিবলৈ ল'ৰা ছোৱালীক সুবিধা দিছে। তো প্ৰতিজন ল'ৰা ছোৱালীয়ে যাতে মুক্ত চিন্তা কৰিব পাৰে এই বিষয়ে অকণমান মাক দেউতাকো অকণমান হুচিয়াৰ হ'ব লাগে। আৰু ছুপাৰ 30 বুলি মুভি এখনো ওলাইছিল, তাতো কোৱা হৈছিল যে এনিটাইম আমাক কি লাগিব, কুৱেশ্যন মাৰ্ক এডাল লাগিব। যিকোনো বস্তুতে কুৱেশ্যন মাৰ্ক হ'লেহে আমাৰ চলিউশ্যনবিলাক পোৱা যাব। ধন্যবাদ, বেছি লেকচাৰ নিদিওঁ, ধন্যবাদ।